হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই চেনেল। কি খবৰ আপোনালোকৰ? খবৰ নিশ্চয় সকলোৰে ভাল, চ' মোৰো ভাল। আজি মই বহুদিনৰ মূৰত আন এটা ভিডিঅ' লৈ আহিছোঁ আৰু আপোনালোকে থাম্বনেইলটো চাই নিশ্চয় গমেই পাইছে আজি ভিডিঅ'টো কিহৰ ওপৰত হ'বলৈ গৈ আছে। তথাপিও মই কৈছোঁ মোৰ জোৰণত দৰাঘৰৰ পৰা কি কি বস্তু দিলে নিদিলে সেইখিনি মানে আপোনালোকক দেখুৱাম। যোৱা এমাহ জোৰণ হৈ এমাহে হ'ল মই ভিডিঅ' বনাম বুলি ভাবি আছিলোঁ, কিন্তু সময়ৰ অভাৱত বনাব পৰা নাই। চ' আজি দেখুৱাব ওলাইছোঁ কি কি দিছিলে দৰাঘৰৰ পৰা, আৰু এটা খুব মৰম লগা বস্তু দিছে, মোৰ বহুত ভাল লাগিছে, সেইটো আপোনালোকক দেখুৱাই দিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব, আৰু বেছি কথা নকৈ এতিয়া ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আৰু আপোনালোকে চাব পাৰিছে, এয়া চাওকচোন, ট্ৰলি বেগটো মই লৈ বহিছোঁ আৰু এই এই ট্ৰলি বেগটো সিহঁতৰ ঘৰৰ পৰাই দিয়া, ইয়াৰ ভিতৰতে গোটেইখিনি আছে। তো সিহঁতে গোটেইখিনি বস্তু ইয়াত ভৰাই দিছে, তো মই ইয়াৰ ভিতৰত খুলিছে যিখিনি নিয়মত বস্তু লাগে সেইখিনি খুলি তাত নিয়মখিনি কৰিছে, আৰু এইটো মই খোলা নাই, ইফাল দি অলপ খুলি বেগ এইখনক সিহঁতৰ ঘৰৰ পৰাই দিছে। এইখিনিতে আপোনালোকক এটা কথা কওঁ, মানে মোৰ লগত বৰ্তমান সিহঁতে মানে সোণৰ গহনা যিখিনি দিছে সেইখিনি মোৰ লগত বৰ্তমান গোটেইখিনি নাই, এনেই অলপ অলপ যিখিনি মই পিন্ধি আছোঁ এয়া সৰুকৈ, মানে ঘৰত যিখিনি গলত হাতত এয়া সৰুকৈ যিখিনি মানে মই ঘৰত পিন্ধি আছোঁ সেইখিনি আছে, আৰু বাকী যিখিনি দিছে সেইখিনি ঘৰত নাই বৰ্তমান, সেইখিনি মানে দেউতাই বেংকত থৈ দিছে, কাৰণ আজিকালি ঘৰত ৰাখিবলৈ বহুত ৰিস্ক হৈছে আৰু এনেও আমাৰ বিয়া মানে অলপ দেৰি আছে, তো সেইকাৰণে ঘৰত নাৰাখিলে সেইখিনি বেংকত থৈ দিলে। সোণৰ গহনাৰ ওপৰত মই ছেপাৰেটকৈ এদিন ভিডিঅ' লৈ আহিম, তো সিহঁতে কি কি সোণৰ গহনা দিলে আৰু আমাৰ ঘৰৰ পৰা কি কি দিলে গোটেইখিনি দেখুৱাম, আৰু লগতে সোণৰ গহনা ল'লে আমি ক'ৰ পৰা ল'ব লাগে, হলমাৰ্ক থকা বা কেনেকুৱা, আজিকালিতো SBI নম্বৰ মানে কি কৰি দিছে, কম্পালচৰি কৰি দিছে 1 এপ্ৰিলৰ পৰা, সেইখিনিও গোটেইখিনি কৈ দিম, আৰু বেংকত হ'লে কি কি প্ৰচেছ ফ'ল' কৰিব লাগে সেইখিনিও আপোনালোকক জনাই দিম, আৰু সোণৰ গহনা লওঁতে আমাৰ কি কি চাব লাগে চিম্বল, আৰু লগতে কেনেকৈ হিচাপ কৰিব লাগে গোটেইখিনি মানে সেইদিনা সোণৰ গহনাৰ ওপৰতে মোৰ বিয়াৰ গহনাখিনি দেখুৱাই দিম, আৰু লগতে সোণৰ গহনাৰ ওপৰতে গোটেইখিনি মানে এটা ছেপাৰেট ভিডিঅ' লৈ আহিম। তো আশা কৰোঁ সকলোৱে ভাল পাব, আৰু মোৰ এই আহিবলগীয়া ভিডিঅ'বোৰ চাবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰে। আৰু আজি মই লৈ আহিছোঁ চাদৰ মেখেলা, বাকী মানে কি কি বস্তু দিছে সেইখিনি সোণৰ গহনাখিনি দেখুৱাব নোৱাৰিম, তো তাৰ কাৰণে মই দুঃখিত, আৰু আজি মই চাদৰ মেখেলা কি কি দিছে সেইখিনি দেখুৱাম। তো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সেইখনলৈকে চাই থাকিব। আজি মই চাদৰ মেখেলাকে দেখুৱাম আপোনালোকক, তো চাদৰ মেখেলা মানে বাকী কি কি বস্তু দিছে সেইখিনি গোটেইখিনি সোণৰ গহনাখিনি বাদ দি, তো প্ৰথমতে লৈছোঁ এইযোৰ চাদৰ মেখেলা, মই জোৰণত যে পিন্ধিছিলোঁ এইযোৰ আপোনালোকে চাইছিলে জোৰণত, যিসকলে মোৰ ভিডিঅ'বিলাক চাই থাকে তো চাইছে, জোৰণত ফটোও আছে আৰু লগতে ফটো শ্বেয়াৰ কৰিছোঁ আৰু লগতে মই ভিডিঅ' শ্বেয়াৰ কৰিছোঁ, আপোনালোকে চাব পাৰিছে এয়া এইযোৰ পি
মুক দৰা ঘৰৰ পৰা কি কি দিলে আপোনালোকক দেখাই দিলো আৰু আপোনালোকক কেনেকুৱা লাগিছে কমেন্ট কৰি জনাবচোন মোক বহুত ভাল লাগিব আৰু হনৰ গহনা